हेलो स्टूडेंट्स आज आम इंग्लिशर माने अर्थात HSLC 2026 जिসকল दिबा তোমালোকৰ বাবে इंग्लिशर কিছুমান इम्पर्टेन्ट कुएशन লৈ আহিছো যিবোৰ कुएशन এবাৰ ৰিপিট হ'ব পাৰে সো ফার্স্ট कुएशन ইজ এক নম্বৰটো চোৱা হোৱাট হ্যাপেন টু লেন্সছ ফিল্ড আফটাৰ দ্য হেলস্ট্ৰম এটো HSLC 15ত আহিছিল 2015 চনত এই কুৱেশ্যনটো আহিছিল এবাৰ ৰিপিট হ'ব পাৰে ইম্পৰ্টেন্ট আছে তাৰপিছত দুই নম্বৰটো হোৱাই ডিড লেন্সো সে দ্য ৰেইনড্ৰপছ ৱেৰ লাইক নিউ কইন্স 2015 চনত এই কুৱেশ্যনটো মেট্ৰিকত আহিছিল ইংলিশৰ সো এটো ইম্পৰ্টেন্ট আছে চাবা তিন নম্বৰ চোৱা দিস আর নট রেইনড্রপস ফেলিং ফ্রম দ্য স্কাই দে আর নিউ কইন্স হোয়াই ডিড লেন্সো কনসিডার্ড রেইনড্রপস এজ নিউ কইন্স 2015 চনত এই কুৱেশ্যনটো আহিছিল 2015 চনত কিন্তু এই কুৱেশ্যনটো আহিছিল হ্যাঁ ইম্পৰ্টেন্ট আছে চাবা তাৰপিছত মই যিবিলাক কৈ আছো সব ইম্পৰ্টেন্ট কুৱেশ্যন হয় এইবিলাক তোমালোকে চাবা হোয়ার ওয়াজ লেন্সোস হাউস সিটুয়েটেড এটো আছিল 2016 চনত এই কুৱেশ্যনটো আহিছিল ইম্পৰ্টেন্ট আছে 5 নম্বৰটো অল থ্ৰুআউট দ্য নাইট লেন্সো থট অনলি অফ হিজ ওয়ান হোপ ঠিক আছে এই কুৱেশ্যনটো ইম্পৰ্টেন্ট আছে চাবা মই বেছি দিয়া নাই 30টা মান কুৱেশ্যন দিছো এইবিলাক সব ইম্পৰ্টেন্ট আছে তোমালোকে এটা এটাকে চাই যোৱা আৰু লিখি যোৱা এটো আছিল না এই আনসারটো এই কুৱেশ্যনটো অল থ্ৰুআউট দ্য নাইট লেন্সো থট অনলি অফ হিজ ওয়ান হোপ What was Lenso's only one hope? 2017 চনত আহিছিল এটো 6 What did Lenso do throughout the morning? What did he see in the northeast? 2018 চনত আহিছিল ইম্পৰ্টেন্ট কুৱেশ্যন হয় ৰিপিট হ'ব পাৰে সো নেক্সট সাত নম্বৰ কুৱেশ্যনটো লেন্সো's soul was filled with sadness why 2018 চনত মেট্ৰিক পৰীক্ষাতে এই কুৱেশ্যনটো আহিছিল ইম্পৰ্টেন্ট আছে what did Lenso write in his letter to God 2019 এটো ইম্পৰ্টেন্ট আছে what does courage mean to Mandela 2015 আৰু 2017 চনত এই কুৱেশ্যনটো আহিছিল এবাৰ ৰিপিট হ'ব পাৰে এটো ভেৰি ভেৰি ইম্পৰ্টেন্ট কুৱেশ্যন ইংলিশৰ তাৰপিছত which does he think in natural to love or to hate 2016 চনত এই কুৱেশ্যনটো আহিছিল 2016 চনত এই কুৱেশ্যনটো আহিছিল ইম্পৰ্টেন্ট আছে এইবিলাক কুৱেশ্যন এটো জিটো কুৱেশ্যন হোৱাট ডাজ কৰেজ মিন টু মান্ডেলা এটো হেৰি পৰা আহিছে নেলসন মান্ডেলা এটো নেলসন মান্ডেলাৰ পৰা আহিছিল 11 নম্বৰটো হোৱাট মিশনস উড মান্ডেলা লাইক টু অ্যাচিভ ফৰ দ্য ফিউচাৰ অফ সাউথ আফ্ৰিকা এণ্ড হার পিপল অন সিকিউৰিং দ্য পলিটিকেল ইমেনকিপেশ্যন 2018 চনত এই কুৱেশ্যনটো আহিছিল ইম্পৰ্টেন্ট আছে 12 নম্বৰটো চোৱা দ্য অপ্ৰেছড এণ্ড দ্য অপ্ৰেছৰ লাইক আৰ ৰবড অফ দেয়াৰ হিউমেনিটি হোৱাট মেক্স মান্ডেলা সে দিছ 2018 চনত এই কুৱেশ্যন আহিছিল মই যিবিলাক দিছোঁ সব ইম্পৰ্টেন্ট প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন হয় ৰিপিট হোৱাৰ চান্স যিবিলাক আছে সেইবিলাক দিছোঁ তাৰপিছত 13 নম্বৰটো চোৱা হোৱাট ডিড মান্ডেলা সে এবাউট দ্য ৱেলথ অফ হিজ কাণ্ট্ৰি 2019 চনত এই কুৱেশ্যনটো আহিছিল ইম্পৰ্টেন্ট আছে When did Mandela begin to hunger for freedom? এটো 2020 আহিছিল ৰিপিট হ'ব পাৰে চাবা What does Mandela mean by courage? Who according to him is a brave man? এটো 2022 আহিছিল ইম্পৰ্টেন্ট আছে তোমালোকে এইবিলাক প্ৰেক্টিছ কৰিবা এটা এটাকে নাচাই লিখিবলৈ ট্ৰাই কৰিবা Freedom is individual. How does Mandela explain these observations of his? এটো 2022 চনত আহিছিল এইবিলাক তোমালোকে নাচাই লিখিবলৈ ট্ৰাই কৰিবা মানে তোমালোকে ৰিভিজন হৈ আছে এটো হ্যাঁ ৰিভিজন কৰিবা হাউ ইজ দ্য ওয়াটাৰ অফ দ্য কাবেৰী ৰাইভাৰ ওয়াৰ ডাজ দ্য ৰাইভাৰ অফটেন ইটস ওয়াটাৰ ফ্ৰম এটো হল টি ফ্ৰম আসামৰ পৰা আহা কুৱেশ্যন 2018 চনত এই কুৱেশ্যনটো আহিছিল তোমালোকে চাবা তাৰপিছত 18 নম্বৰ কুৱেশ্যনটো চোৱা হোৱাট ইজ এ কুফিয়া হু ওয়ার্স ইট 2020 চনত এই কুৱেশ্যনটো আহিছিল ইম্পৰ্টেন্ট আছে হোৱাট ডাজ 19 নম্বৰ কুৱেশ্যন হোৱাট ডাজ দ্য ৰাইটাৰ সে এবাউট দ্য কুৰ্ক ৰেজিমেণ্ট 2020ত এই কুৱেশ্যনটো আহিছিল 20 নম্বৰটো হু ইজ দ্য ৰাইটাৰ অফ টি ফ্ৰম আসাম হু ইজ মিষ্টাৰ বৰুৱা মেনশ্যন ইন দ্য লেচন 2000 এটো SSLC 2022 ইম্পৰ্টেন্ট কুৱেশ্যন 2022 চনত এই কুৱেশ্যনটো আহিছিল হোৱাট ডিড ভাল্লি see on her way that made her low
এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, কিয়নো এইটো 2015 চনতো আহিছিল, 17তো আহিছিল, 20তো আহিছিল, এইটো ইম্পৰ্টেণ্ট আছে চাবা। তাৰপিছত 22 নম্বৰ কুৱেশ্যনটো চোৱা, হোৱাট ৱাজ ভাল্লিজ ফেভাৰেট পাছ টাইম, 2016 চনত আহিছিল, এইটো ইম্পৰ্টেণ্ট আছে। তাৰপিছত 23 নম্বৰ কুৱেশ্যনটো চোৱা, হোৱাট ৱাজ এ চ'ৰ্চ অফ আনএণ্ডিং জয় ফৰ ভাল্লি, হোৱাট ৱাজ হাৰ অভাৰৱেলমিং ডিজায়াৰ, 2018 চনত এই কুৱেশ্যনটো আহিছিল, ইম্পৰ্টেণ্ট আছে, এইবিলাক চাবা। তাৰপিছত 24 নম্বৰটো চোৱা, হাউ মাছ ডিষ্টেঞ্চ ৱাজ দ্য টাউন ফ্ৰম ভাল্লিজ ভিলেজ, হোৱাট ৱাজ দ্য বাছ ফেয়াৰ ফৰ এ ট্ৰিপ ভাল্লিজ ভিলেজ টু দ্য টাউন, 2019ত এই কুৱেশ্যনটো আহিছিল, ইম্পৰ্টেণ্ট আছে। 25 নম্বৰটো চোৱা, হোৱাট ডিড ভাল্লি ফাইণ্ড দ্য অল্ড ওমেন হু ছেড বিচাইড হাৰ ইন দ্য বাছ, এবছলিউটলি ৰিপালচিভ, এইটো 2020 চনত এই কুৱেশ্যনটো আহিছিল, ইম্পৰ্টেণ্ট আছে। 26 নম্বৰটো, হোৱাট উড দ্য টাইগাৰ হেভ বিন ডুইং ইফ ইট ৱেৰ ইন ইটছ নেচাৰেল হেবিটেট, এইটো দুইবাৰ ৰিপিট হৈছিল, চোৱা 19তো আহিছিল, আকৌ 20তো আহিছিল, তাৰমানে এইটো ইম্পৰ্টেণ্ট আছে, দুইবাৰ আহিছিল, লগালগিকৈ দুইবাৰ আহিছে, 19তো আহিছে, 20তো আহিছে, ইম্পৰ্টেণ্ট আছে। 27 নম্বৰটো চোৱা, ৱেৰ শুড দ্য টাইগাৰ বি স্নাৰ্লিং এৰাউণ্ড এণ্ড হাউ শুড ইট বি টেৰৰিজিং দ্য ভিলেজ, এইটো 22তো আহিছিল, ইম্পৰ্টেণ্ট আছে। তাৰপিছত 28 নম্বৰ চোৱা, হোৱাট কুড আমাণ্ডা, এইটো আমাণ্ডাৰ পৰা অহা কুৱেশ্যন, আমাণ্ডা ডু ইফ শ্বি ৱেৰ এ মাৰমেড, এইটো 15ত আহিছিল, ইম্পৰ্টেণ্ট আছে। তাৰপিছত চোৱা 29 নম্বৰটো, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যে হাউ ডু উই ন' ডেট আমাণ্ডা ৱাজ এ টিনেজাৰ, এইটো 15ত আহিছিল, 15ত এই কুৱেশ্যনটো আহিছিল, ইম্পৰ্টেণ্ট আছে। তাৰপিছত 30 নম্বৰটো, হাউ অল্ড ডু ইউ থিংক আমাণ্ডা ইজ, হাউ ডু ইউ ন' দিছ, এইটো দুবাৰ আহিছে, 16ত আহিছে, 19ত আহিছে, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হে, ইম্পৰ্টেণ্ট আছে এইবাৰৰ কাৰণে চাবা। যিবিলাক দিছোঁ গোটেইখিনি ইম্পৰ্টেণ্ট, তোমালোকে গোটেইখিনি প্ৰেক্টিছ কৰিবা। তাৰপিছত 31 নম্বৰটো চোৱা, ইজ আমাণ্ডা এ ষ্টুডেণ্ট, হাউ ডু ইউ ন', এইটো 17ত আহিছিল, 20ত আহিছিল, চোৱা 18 গেপ গ'ল, 19 গেপ গ'ল, 20ত আহিছে, তাৰমানে এইবাৰ আহিব পাৰে, ইম্পৰ্টেণ্ট আছে। তাৰপিছত 32 নম্বৰ, 32 নম্বৰটো, হুৱেৰ ডাজ আমাণ্ডা ৰোম, হোৱাট ডাজ শ্বি ডু উইথ হাৰ বেৰ ফিট, 2018 চনত এই কুৱেশ্যনটো আহিছিল, ইম্পৰ্টেণ্ট আছে। 33 নম্বৰটো, হোৱাই ডিড দ্য পইট ফিল মোৰ এট হোম উইথ এনিমেলছ দেন হিউমেনছ, 15ত আহিছিল, 19তো আহিছিল, ইম্পৰ্টেণ্ট কুৱেশ্যন। 34 নম্বৰটো, হাউ ডু দ্য এনিমেলছ একচেপ্ট দেয়াৰ কণ্ডিশ্যন, হাউ ডু দ্য এনিমেলছ একচেপ্ট দেয়াৰ কণ্ডিশ্যন, 2017 চনত এই কুৱেশ্যনটো আহিছিল, 34 নম্বৰ, ইম্পৰ্টেণ্ট আছে। তাৰপিছত চোৱা 35ত কি দিছোঁ, হাউ ৱাজ কাষ্টাৰ্ড ড্ৰেগন ৰিচিভড আফটাৰ হি হেড কিল্ড দ্য পিৰিয়ড, 2018 চনত কুৱেশ্যনটো আহিছিল, ইম্পৰ্টেণ্ট আছে। 36 নম্বৰটো চোৱা, ৱেৰ ডিড বেলিণ্ডা লিভ, এইটোতো বাৰে বাৰে ৰিপিট হৈ থাকে কুৱেশ্যনটো, 2022 চনতো আহিছিল, এইটো ইম্পৰ্টেণ্ট আছে কুৱেশ্যন। হোৱাই ডিড কাষ্টাৰ ক্ৰাই ফৰ এ নিউ কেজ, 2022 চনত এই কুৱেশ্যনটো আহিছিল, ইম্পৰ্টেণ্ট আছে। 38 নম্বৰটো চোৱা, হাউ ডিড কাষ্টাৰ দ্য ড্ৰেগন ছেভ বেলিণ্ডা ফ্ৰম দ্য পিৰিয়ড, এইটো 2019ত আহিছিল, আকৌ 20ত আহিছে, তাৰমানে ৰিপিটেড কুৱেশ্যন হয়, এইটো এইবাৰৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব। 39 নম্বৰটো চোৱা, হাউ ডিড কাষ্টাৰ ড্ৰেগন এটেক দ্য পিৰিয়ড, এইটো 2022 চনত আহিছিল, ইম্পৰ্টেণ্ট কুৱেশ্যন। তাৰপিছত 40 নম্বৰ কুৱেশ্যনটো চোৱা, এইটো হাউ ডিড বেলিণ্ডা এণ্ড হাৰ পেটছ বিহেভ when they say the parrot climbing the window, 2019ত আহিছিল, ইম্পৰ্টেণ্ট কুৱেশ্যন। লাষ্ট এটা কুৱেশ্যন 41 নম্বৰটো, হাউ ডিড কাষ্টাৰ দ্য ড্ৰেগন এটেক দ্য পিৰিয়ড, এইটো HSLC 2022ত আহিছিল, ইম্পৰ্টেণ্ট কুৱেশ্যন। চ' এইখিনিয়ে আজিৰ এইটো ভিডিঅ'ত তোমালোকৰ মানে ইম্পৰ্টেণ্ট। চ' আৰু কিবা ইম্পৰ্টেণ্ট লাগিলে কমেণ্ট কৰিবা, আৰু চেনেলটো মানে ভিডিঅ'টো ইনফৰ্মেটিভ লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। Thanks for watching.